Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals Pure Paribar ke liye. Acne Star. Acne ka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garb Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India, Indigo Floor Coat Paints, Flamingo, Aru, Cycle Pure Agarbatti. Namaskar, Madhurima Anusthan Tiloi Moi Rekhai Apnaluk Sokoluke Swagatam Janaisu. Priyo Dorshok, Aji Uruka Aru Soudike Etia Bhugalir Bhugor Ayojon Bhugalir Ukhol Makhol Poribesh. Aru Sei Khetrot Madhurima Pish Pori Thoka Nai Madhurimar Aji Monsot Bhugalir Bhugor Ayojon Kora Hoise. Aru Bhugalir Bhugot Amar Hoite Tini Goraki Bishisto Otithiyo Ase Bishesh Otithi Ase. Pise Anusthan Tit Apnaluke Ongshogrohon Koribo Pare. Amar Number Keta Apnar TV Screenote Flash Hoi Ase. Gotike Dei Nokori Khunkale Amalo Dial Korok. Etia Ahok Apnalukok Aji Amar Hoite Kun Ase Sinaki Korai Diu. Dairy ko no koru no hai zano. Amar khoyte ase kontha khilpi Jyoti Sarmah. Swagatam janaisu. Aru Bhugalir khubhesa janaisu. Aji Uruka. Ami kotha patim. Logote ase amar khoyte entrepreneur totha obhinetri Nibedita Pegu. Namaskar. Hoy. Aru amar khoyte ase rondhon khoyli pargot. Bishesh ekke bar bishesh hoy boli kobo lagibo. Elu Sarmah baidu. Namaskar. Tini gora ki ke Bhugalir bohutu khubhesa janaisu. Hoy. Aru Bhugalir bi khubhesa thakile. Hoy. Dhonnobad. Aru ami aji bishesh koi Bhugalir bhogor ayojon korisu. Urukar din aji. Gotike uruka nichoy sokolire ghorote ukhol makhol uruka klo প্লাও আছে আজি ঢের কিবা কিবি রন্ধন প্রকরণ হব যা জুগার খুবই চলি আছে আমি পাতিম কার কার ঘর কি কি বিশেষ আছে আর কেনে ধরে বিহুর আয়োজন ভোকালি বিহুর আয়োজন করা হইছে সেই বিষয়ে কথা পাতিম কিন্তু যেহেতু কণ্ঠশিল্পী আমার মাজত আছে গটিকে বিহু নাম এফাকিরে যদি আমি আরম্ভ নকৰো তেনে হলে আমি নিশ্চয় অন্যায় করা হব নহয় জানো গটিকে আমি জ্যোতি কাখলে আহিছো জ্যোতি আরম্ভনিতে কি বিহু নামেৰে আৰম্ভনি কৰিবা এটি খুব ধুনিয়া বিহু এটি গাব লৈছো জুন ভাই Right, cooked near Bihu Fakabalus. June by the Hote Hajim do a honey Torae Jolabo Saki Saki Torae Jolabo Saki. Hi, Aru. Ever is কাখলে Nibedita একবার অনুষ্ঠানৰ আৰম্ভণিতে মোক এটা কথা কৈছিলে বাইদেউ যে হেৰি রেখা তুমি কিন্তু মোক লাৰু পিঠাৰ কথা নুকুদিবা দেই মই কিন্তু একো বনাব নাজানো আৰু তেতিয়া কালি যেতিয়া কথা পাতিছিল তেতিয়া নিবেদিতা হেনু কাৰোবা কোনোবা মাহি বা সম্পৰ্কীয় কাৰোবা খুদি পলে লাৰু কিদৰে বান্ধে তাৰে বুলে কিটিপু লৈছে এটা কিটিপটো কি কিমান দূৰ এটা ফলো কৰিছ নাই ঘৰত কৰিলাম নাই তাৰ পিছত মানে হুদিছো ফোন কৰি পলে আন্টি এগৰাকী তেও মোক কলে মানে বুজি পাইছো হয় কিন্তু বনাব লাগিব প্ৰেক্টিকেলি মোৰ এক্সপেৰিয়েন্স তেনেকে নাই বিহেকে লাডু সাডু কেটা মাক দেখা পাই থাকো আৰু আৰু মনে মনে খাই ভাল পাই থাকো আৰু তেনে কয় এতিয়াতো মোৰ সকৰ সন্মুখত লাডু আছে তিল পিঠা আছে ইমান কি খাও খাও লাগি গৈছে মানে মই খাও খাও লাগিছে কিন্তু এই ক্ষেত্ৰত মিসিং কিচেনৰ কথা আমি কবই লাগিব সত্ৰাধিকাৰ তেওঁ আছে তেওঁ মিসিং কিচেনৰ গৰাকী হয় ওনাৰ হয় আৰু মিসিং কিচেন ইতিমধ্যে খুব পপুলৰ হৈছে সকলোৰে মাজত খাদ্য সম্ভাৰ লৈ পলাই মিসিং খাদ্য সম্ভাৰৰ খুব ভাল তেওঁলোকে লৈ আহিছে আয়োজন কৰিছে বিহু বুলি বিশেষ কি কৰা হৈছে তাহলে এনে মিসিং কিচেনত জিখিনি আগৰ আইটেম বিলাক থাকিব আৰু এটা বিহু বুলি এটা ঠাণ্ডা দিন যেহেতু হিট কাল গটিকে মই বহুত মানে অবজার্ভ কৰিছ যে মানুহৰ সৰ্দি হৈছে জ্বৰ হৈছে কা হৈছে জিভাৰ হোৱাটো কমান কমি আহিছে হে কাৰণে ভাবিলু কি কচুপাতৰ হৈতে এনে কলা কচুপাত আমাৰ কাহৰ কাৰণে খুব ভাল তাৰছতে আপোনাৰ হে কাৰণে কলা কচুপাত বা আপুনি পঞ্চমুখী কচুপাত আছে হে কচুপাতৰ লগত মই মানে নন ভেজ জি কৰ আপুনি ধৰক পৰ্ক লব পাৰে বা চিকেন লব পাৰে হে আইটেম To more poribehon corimuli habias, man. Kyle. Tasate, Horogapuni, the item to the recipe to the Zaniba Bissarama, Rice Ocolamo, Cobo Parimetia. Bohia, Zaniba. I don't know what I'm going to do. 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 Fry panot, hey, mitha telo command. Tasate jira,
তাছত আপোনা নহৰু এনে নরমালি মাংখ বিলা পিয়াজত ভাজা যায় কিন্তু আমি নহৰু ইউজ কৰি আপোন নহৰু সারি ফুটা মান লৈ পা দুই ভাগ কৰি পা নহৰু দিলে কেছা দলকে অকমান দিলে তাছ দিয়াৰ পাছত আপুনি মাংখ জি কোন মাংখ জুনে জি ভাল পায় কিমান চিকেন ভাল পায় কিমান পর্ক ভাল পায় তেনেকে আপুনি মাংখটো ভাজিলে ভাজাৰ পাছত অকমান হিজুৱাৰ পাছত আপুনি হে কচুপাতটো তাত মানে পিটিকাটো জুনটো দি পেলাই অকমান পানি দি পেলাই অকমান ঢাকন দি পেলাই অল পাছত আপুনি আদাৰ জিটো পাত আদাৰ পাত আৰু যদি আদা না পায় তেতিয়া হলে আদার পাতটো যদি নাপায় তে আদাটোকে অকণমান থেতেলি পেলাই দিয়া দি অকণমান সময় সিজিবল দি লাষ্টত জালুক কিন্তু গোটা জালুকটো গোটা জালুকৰ মানে সোৱাদটো বেলেগ এনে গুড়ি জালুকটো কিনাটো পায় কিন্তু যিটো অৰিজিনেল সেইটো বেছি ভাল লাগে যিটো আমেজটো খাবেজটো বেলেগ বেলেগ ধৰণৰ সেইটো অকণমান থেতেলি পেলাই লাষ্টত নমোৱাৰ আগে আগে গোটা জালুকটো দি পেলাই আপোনালোকে পৰিৱেশন মানে খাব পাৰিব মানে জিভাৰ সোৱাদ পাব আৰু যদি কোনোবাই বিচাৰে অকণমান টেঙা জলাকে খাওঁ তেতিয়া ঔটেঙাও দিব পাৰিব বঢ়িয়া নহয় জানো এতিয়া মই এটা কথা জানো যে মানে আমাৰ ইলু বাইদেউয়ে ঘৰত গৈ পেলাই ইমান মন দি শুনিছে তেওঁ ঘৰত গৈ পেলাই কিন্তু ইয়াতে আৰু এটা কথা মই জ্যোতিক যিমান দেৰি চাই আছো জ্যোতি আকৌ মনে মানে কি ভাবি আছে জানা আইঅ মায়ে যদি শুনি আছে তেনেহ'লে আজি যদি ৰান্ধি পেলাই যদি মোক খোৱালে হয় মানে নিজেতো কেতিয়াও নাৰান্ধে বাৰু আপুনি ঠিকে ধৰিছে মোৰ এনেও কাহ হৈ আছে হয় এতিয়া বাইদেউৰ কাষলৈ আহিছোঁ আমি আমাৰ দৰ্শকসকলকো ক'বলৈ বিচাৰোঁ যে বিগ শ্ৰীময় যি প্ৰতিযোগিতা হৈছিলে তাতে আপুনি উইনাৰ হৈছিলে গতিকে শ্ৰেষ্ঠ মানে শ্ৰেষ্ঠতা আপুনি প্ৰতিপন্ন কৰিছিলে আৰু তাতে আপুনি ঊণৰ কাম কৰিছিলে ঊণৰ কাম কৰিছিলে আমাৰ দৰগৰাকীলে দিছিলে দৰগৰাকীৰ ভিতৰত বেলেগ বেলেগ আৰু চব কুকিং কিছুমান কিছুমান মোৰ আছিলে কুৰ্চা ঊলৰ কিছুমান আছিলে ফ্লাৱাৰ মেকিং তাৰপিছত লাষ্টত গৈ মই বিগ শ্ৰীময় হ'লো বিগ শ্ৰীময় মই ভাল লাগিলে খুব হয় আৰু কুৰ্চাৰ যিটো ঊলৰ কাম কৰিছিলে আপুনি সেই ক্ষেত্ৰত আপুনি উইনাৰ হৈছিলে কিন্তু এতিয়া আজি সন্মুখত আপুনি বহুবিধ কিবা কিবি বনাই আনিছে গতিকে কেনেকে কি কি যোগাৰ কৰিছে বাৰু অকণমান ক'ব নেকি মই মানে কি জানা এইটো নাৰিকলৰ পিঠা তাৰপিছত এইটো তিলৰ পিঠা তাৰপিছত সেইখিনি বনালো নাৰিকল লাড়ু আৰু সেইটো বনাইছো তিলৰ লাড়ু আৰু সেইকেইটা নিমকি ডাঙৰ নিমকি দি বনাইছো তাৰপিছত এইটো এটা আনকমন বস্তু বনাইছো কি জানা বিহু বুলি বৰা চাউল বৰা চাউল মানুহ হ'ব কেক কিন্তু এইটো কেক নহয় বৰা চাউল বৰা চাউল তাৰমানে কালি ৰাতিয়ে তিয়াই থৈ দিছো তাৰপিছত অলপ ভাপত দি আজি দুই মিনিটমান সময় মাইক্ৰৱেভত দি দিছো মাইক্ৰৱেভত দি ওপৰত এটা ক্ৰীমৰ লেয়াৰ দিছো লেয়াৰ দি অকণমান ওপৰত গুড় দিছো আৰু ডেকৰেশ্যনৰ কাৰণে অকণমান চেৰি দি দিছো হয় এতিয়া মানে কথাটো কি হয় বিহুৰ ক্ষেত্ৰত আমি যেতিয়া আমি বিহু খাবলৈ মানুহক মাতোঁ তেনেহ'লে সকলোৱে এটা কথাই মই যিমান মানুহক মাতিছো তেওঁলোকে এটা কথা কয় বিহু যোৱাৰ পিছতহে যাম দেই মানে লাড়ু পিঠা খাই খাই আমুৱাই যোৱা যায় তেতিয়া মানে কিবা এটা নিমখীয়া খাবলৈ মন যায় গতিকে যিহেতু আপুনি কুকিং এক্সপাৰ্ট গতিকে নিমখীয়াৰ ক্ষেত্ৰত কিবা এটা টিপ ল'বলৈ বিচাৰিম নে কি কোৱা নিমখীয়া মানে কি জানা মই এটা এনেই পকৰি বনাওঁ এটা পিঁয়াজি টাইপৰ বেচন দি বেচন আৰু বান্ধাকবি দি বেচনটো অলপ কম দিওঁ বান্ধাকবিটো বেছি দিওঁ এতিয়া ধনিয়াৰ দিনত ধনিয়া পাত দিওঁ এটা পিঁয়াজ দিওঁ কেঁচা জলকীয়া দিওঁ দি মানে কি সৰুকে নবনায় চাইজটো অকণমান ডাঙৰ এনেকে অলপ ডাঙৰ ডাঙৰকে বনায় এনে দেখিবলৈও ভাল লাগে থালত সলাই দিলে আৰু মানুহে খায়ো খুব ভাল পায় বস্তুটো আৰু বতৰটোৰ লগত খাপো খাই নহয় জানো অকণমান ঠাণ্ডা ঠাণ্ডা আছে গৰম ভাল লাগে কিন্তু এনে আলহীক দিবলৈও ভাল লাগে বঢ়িয়া লাগে আৰু আলহীয়ে খায়ো ভাল পায় খায়ো ভাল পায় আৰু বস্তুটো সজাই দিবলৈও ভাল লাগে হয় হয় ঠিকে কৈছে আৰু এবাৰ পুনৰ জ্যোতিৰ কাষলৈ আহিছো জ্যোতিয়ে কেনেকুৱা কি কি প্লেনিং কৰিছে এইবাৰ ঘৰতো ৰান্ধনী খালতো একেবাৰে নাযায় বাৰু মই বনাব ইমান মায়ে বনাব মায়ে বনাইছে খালি খাবহে লাগে আৰু তাতকে বেছি একো নাজানো খাব লাগে আৰু ধুনীয়া ধুনীয়া গীত গাব লাগে গতিকে আমিও শুনিব পাব লাগে নহয় জানো এবাৰ কি এবাৰ ভূপেন হাজৰিকাৰ এবাৰ এটি বিহুখুৰীয়া গীত গাইছো আই সৰস্বতী ঐ ৰং ফুল বকুলি তোমালৈ মানি যাও কি বোলো কি তোমালৈ মানি যাও শুকুলা ছাগলি হিমাহে পৰমানি দি মিলাং দৈ চচী মিলাং দৈ চচী মিলাং দৈ বাখৰ কলি দৈ আৰু মঙল দৈ মাহে পৰমানি দি বঢ়িয়া বঢ়িয়া আমি আৰু কথা পাতিম আৰু আমি এতিয়া বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিটো লৈ লওঁ তাৰপিছত পুনৰ উভতি আহিম পাতিম আৰু উৰুকাত কি কি বিশেষ শৈশৱৰ সেই দিনবিলাকলৈ ঘূৰি যাম কি কি বিশেষ কৰা হৈছিলে সেইবিলাক কথা পাতিম কিন্তু বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ আৰু বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
পিছত পুনৰ স্বাগতম জনাইছো আৰু ভোগালীৰ ভোগৰ আয়োজন মাধুৰিমাৰ মঞ্চত কৰা হৈছে ইতিমধ্যে আপোনালোকে গম পাইছে আহক আমাৰ আজিৰ অতিথিৰ সৈতে পুনৰ কথা পাতো হয় আৰু পুৰণি বিহুগীতৰ ডিমান ইতিমধ্যে ইলু বাইদেউ কৰিছে নহয় জানো গতিকে আমি পুৰণি বিহুগীতৰ যিটো মজা সেয়া আমেজটো একেবাৰে সুকীয়া নহয় জানো আমাৰ সৈতে জ্যোতি আছে যিহেতু শুনিবলৈ বিচাৰিম কিবা এটা ঠিক আছে এটা খুব ধুনীয়া পুৰণি গীতটি গাইছো পুৰণি বিহু গীত গাইছো সত সুযোগীয়া মিলন ভোগে এজোৰা মিলন ভোগে এজোৰা তুমুং ডিঙিয়া গৰে সৰভঙা ঘাট সত সুযোগীয়া মিলন ভোগে এজোৰা মিলন ভোগে এজোৰা তুমুং ডিঙিয়া গৰে সৰভঙা ঘাট তাৰ পাৰতে আছে জিলিকি বাখৰ বেঙেনা পাত ঐ বাখৰ বেঙেনা পাত তাৰ পাৰতে আছে জিলিকি বাখৰ বেঙেনা পাত ঐ বাখৰ বেঙেনা পাত আৰু ভোগালীৰ ভোগৰ আয়োজনৰ মাজে মাজে আমি এনেধৰণৰ আৰু বহুতো গীত ডিমাণ্ড কৰিম জ্যোতিৰ পৰা শুনিম কিন্তু এইখিনিতে জ্যোতিৰ কাষলৈ পুনৰ আহিছৰ কথা সুধিবলৈ বিচাৰিম এইখিনিতে এটা প্ৰশ্ন আছে যে অমানিশা গীতটিৰ কাৰণে এবাৰ ৰামধেনুৰ যিটো ভিউৱাৰ্ছ চইচ এৱাৰ্ড আছিলে তাৰ কাৰণে নমিনেশ্যন হৈছিলে তোমাৰ গতিকে সেয়া অভিজ্ঞতা অকণমান কমা নেকি খুব ভাল লাগিছিলে যিহেতু টপ টেনত চিলেকশ্যন কৰা হৈছিলে আৰু চবতকৈ ডাঙৰ কথা মোৰ এইকাৰণে ভাল লাগে যে নমিনেশ্যনটো পোৱাৰ কাৰণে আৰু প্লাছ এই গীতটিৰ লগত বহুত কিবা কিবি কাহিনী আছে এইটো ক'বলৈ গ'লে শেষ নহ'ব কিন্তু গানটো খুব ধুনীয়া আছিলে সৌৰভদাই লিখিছিলে গায়ো ভাল লাগিছিলে নমিনেশ্যন পোৱাৰ পিছত আৰু ভাল লাগিছিলে আৰু তাৰ কাৰণে এটা ইনস্পিৰেশ্যনো পাইছোঁ যে আগলৈ আৰু ভাল কাম কিবা এটা কৰিবলৈ চ' তাৰ কাৰণে ৰামধেনু গোটেইকেইজন মেম্বাৰক ধন্যবাদ জনাইছোঁ ইমান ধুনীয়া এটা এৱাৰ্ড ফাংচন এটা ৰখাৰ কাৰণে বঢ়িয়া আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিলে এনেদৰে আৰু নমিনেশ্যন পোৱা আৰু তুমি জয়ী হোৱা এৱাৰ্ড পোৱা আমি তাৰে কামনা কৰিছোঁ আৰু নিবেদিতাৰ কাষলৈ আহিছোঁ নিবেদিতা মিচিং গাভৰু ছোৱালী গতিকে নিশ্চয় জেউৰা চুৰি কৰা বা তেনেকুৱা ধৰণৰ কিবা কিবি ধেৰ অভিজ্ঞতা থাকিব উৰুকাৰ দিনা সেইবোৰ কাম কৰা হয় গাঁৱত আৰু ইয়াতো কৰা হয় বাৰু আমিও তেনেকুৱা অভিজ্ঞতা আমাৰো বহুত আছে কম বাৰু কিন্তু এইখিনিতে তোমাৰ পৰা জানিবলৈ বিচাৰিছোঁ তোমাৰ তেনেকুৱা শৈশৱৰ কেনেকুৱা অভিজ্ঞতা আছে এনেতো মানে সৰুকালত মই মানে চুৰ কৰাত এক্সপাৰ্ট আছিলোঁ মানে মই বহুত বস্তু মানে এনেই নিজৰ মানে ওচৰ চুবুৰীয়া পৰিয়াল বা চুৰ কৰি মানে একদম পুৰা হাইৰাণ কৰি দিছিলোঁ আৰু তাৰপিছতে উৰুকাৰ দিনাখনতো চব চুৰ মাফ সেইকাৰণে তাৰপিছতে আমাৰ আণ্টি আৰু আমাৰ মা আণ্টি আংকুল আৰু মা পাহঁতে মানে একেলগে মানে বাহিৰত আৰু তেওঁলোকে মানে ভোজ ভাতৰ ব্যৱস্থা কৰি আছে আৰু তাৰপিছতে আমি মোৰ ভণ্টিসকলৰ লগত কি কৰোঁ কিবা এটাতো প্লেনিং কৰিব লাগিব চুৰ মানে কেনেকে তাকে সেইকাৰণে ভাবিলোঁ যাওঁ গৈ পেলাই মানে অকণমান ৰাতি আন্ধাৰ হৈ হৈ আহিছে আৰু মা দেউতা চবে বাহিৰত আছে তাৰপিছত গৈ পেলাই মনে মনে আমি ভণ্টিকেইজনীৰ লগত ভণ্টি আৰু ভাইটি আমি গৈ পেলাই মানে গঁৰাল মানে আণ্টিটো মানে মুৰ্গী মানে পুহিছিলে আৰু তাৰপিছতে মই একদম পুৰা একদম জুমি জুমি গৈ একদম পুৰা গঁৰাল এটা একদম পুৰা মুৰ্গী গঁৰাল দাঙি লৈ আনিছোঁ আৰু মনে মনে আৰু একদম বহিয়া ভাল লাগিব আনিছোঁ আনি পাই পেলাই যেতিয়া একদম পুৰা মানে এনেকুৱা লাগিছে কি একদম জয়ী হৈ গ'ল আৰু চুৰটো ছাকচেছ হৈ গ'ল তাৰপিছত যেতিয়া খুলি চালোঁ মানে তাতে মুৰ্গী নহয় মানে মেকুৰী থৈ দিছে মুৰ্গী গঁৰালত মেকুৰী থৈ দিছে তাৰপিছত মই মানে হাঁহিমে নে কান্দিম এনে কি কৰিম তাৰপিছত লাষ্টত মানে আনটিতে পিছে পিছে আহি পেলাই ক'লে আমি জানো তই চুৰ কৰি দিব সেইকাৰণে থৈ দিছোঁ মোৰ তাতে মেল মেকুৰী থৈ দিছোঁ আৰু বাইদেউৰ কাষলৈ আহিছো বাইদেউৰ নিশ্চয় তেনেকুৱা কিবা অভিজ্ঞতা থাকিব বিহুক লৈ পেলাই বা তেনেকুৱা ধৰণৰ বিশেষ আৰু কিবা কিবা অভিজ্ঞতা বা তেনেকুৱা মনত থকা কিবা মুহূৰ্ত আছে নেকি জানা আমিও সৰুতে উৎপাত কৰিছিলো উৎপাত মানে কি চুৰ কৰা নাছিলো কিন্তু এয়া সমূহীয়া মানুহে গোটেইবোৰে গোট খাই লৈ ভেলাঘৰ বনাইছিলে তাত ফূৰ্তি ফাৰ্তা কৰি ৰাতি ভোজ খাওঁ ভাল লাগে পুৱা পিছদিনা যাওঁ মেজি জ্বলাওঁ সেৱা কৰোঁ শৰাই চৰাই দি সেই দিনবোৰ ভাল লাগিছিলে আৰু কিন্তু আজিকালিতো নাই সেইবোৰ আৰু আজিকালি প্ৰায় ঘৰে ঘৰে খুৱায় আৰু ঘৰে ঘৰে কিন্তু আগৰ দিনবোৰ ভাল লাগিছিলে মনত পৰে এতিয়া আগৰ দিনবিলাক আৰু এতিয়াৰ মাজত আপুনি কেনেকুৱা ধৰণৰ পাৰ্থক্যটো দেখা পাইছে বাৰু বিহুক লৈ পেলাই পাৰ্থক্যটো মানে কি ফূৰ্তি আছিলে হয় নহয় কোৱা আমি আগতে খুব ফূৰ্তি কৰিছিলো একদম আপোনাৰ তোমাৰ উৰুকাৰ দিনা ভোজ খাম বুলিয়ে গোটেই হুলস্থুল কিন্তু আজিকালিতো সেইটো নাই আজিকালিতো সেইটো কৰিব নোৱাৰো আৰু সেইটো নাই সেইটো কাৰণে অলপ পাৰ্থক্য আছে আৰু বাকীটো আৰু আগতে চব মানুহে ঘৰত লাড়ু পিঠা চিঠা চব বনাইছিলে কিন্তু আজিকালি তুমি গুৱাহাটী মূৰৰ পৰা শিমলুলৈ যোৱাচোন গোটেই ফুটপাথত পিঠা লাড়ু ভৰ্তি হয় নদী আৰু পিঠা বনোৱাটোও এটা ফূৰ্তি দিয়া হয় নহয় কোৱা দুজনী তিনিজনী মানুহ লগ লাগি পিঠা খুন্দি পিঠা বনোৱাটোওতো ফূৰ্তি
কিন্তু আজিকালি প্ৰায় মানুহে নকৰে নকৰে মানে কি গুটে ৰাস্তা ফুটপাথ দোকান সবতে পিঠা পায় গতিকে কাম সহজ হৈ গৈছে কাম সহজ হৈ গ'ল কিন্তু যিসকলে নিজৰ না আমি এৰা নাই আমি কিন্তু এতিয়ালৈকে এৰা নাই আমি সদায় আমাৰ নিজৰ কামখিনি সদায় আমি ঘৰত কৰি আছো আমি নিজে নিজ হাতেৰে বনাও নিজ হাতেৰে যেতিয়া পিঠা পিঠা মানে তৈয়াৰ কৰা হয় বা লাড়ু যেতিয়া বন্ধা হয় তাৰে যিটো আমেজটো যিটো সেইটো একেবাৰে বেলেগ হয় নহয় জানো কিন্তু কি জানা বিহুত ব্যস্ততা বুলি থাকিবলৈ ভাল লাগে এই বিহু আহিলে ব্যস্ত এই আজি পিঠা বনাম আজি ইটো কৰিম আজি সিটো কৰিম হয় নাই ব্যস্ততাৰ মাজত উপভোগ কৰা যায় আমি কথা পাতি বিশেষকৈ পিঠা যেতিয়া পুৰা হয় তেতিয়া পিঠা পুৰোতে মোৰ কিন্তু এটা সমস্যা হয় যে ভাগি ভাগি যায় গতিকে নাভাগিবৰ কাৰণে কি কৰিব লাগে আমি সেই টিপটো ল'ব লাগিব বাইদেউৰ পৰা নহয় জানো কিন্তু বিৰতি এটা লৈ ল'ব লাগিব তাৰ পিছতে কথা পাতিম প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ মাধুৰিমাত আজি আমাৰ সৈতে আছে তিনিগৰাকী বিশেষ অতিথি আমাৰ সৈতে আছে কণ্ঠশিল্পী জ্যোতি শৰ্মা তাৰ লগতেই আছে এণ্টাৰপ্ৰেনিয়ৰ লগতে অভিনেত্ৰী নিবেদিতা ইয়েন পেগু আৰু আছে আমাৰ সৈতে ৰন্ধনশৈলত শৈলীত পাৰ্গত ইলু শৰ্মা বাইদেউ আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ হয় বাইদেউ সুধিছিলোঁ যে পিঠা দীঘল দীঘল যে পিঠা হয় যে সেয়া পৰিৱেশন কৰিবলৈও ভাল লাগে আৰু বনাই থাকোঁতেও যি মজা লাগে সেয়া খুব খুব সুন্দৰ এক মানে অনুভৱ সেয়া গতিকে সেইটোৰ কৃতিত্বটো জানিব লাগে তাৰমানে মই কেতিয়া পিঠা পুৰি থাকোঁতে কি হয় ভাঙি বৰা চাউলৰ পিঠাটো আচলতে খুব সাৱধানে কৰিব লাগে বতাহ দিব নালাগে হেনো বতাহটো পাব নালাগে তুমি যেতিয়া খুন্দা হয় খুন্দো চালোতে দুবাৰ চালিব লাগে চালে এটা বাচনত তুমি হাতখনে এনেকে টিপি টিপি ৰাখি দিব লাগে ৰাখি তুমি এখন ঢাকনাই ঢাকি থব লাগে আৰু ঢাকি থৈ এনেকুৱা তাৰমানে পিঠাটো ইমান সাৱধানে কৰিব লাগে বতাহটো পালে হেনো বস্তুটো ফাটি যায় আৰু তুমি হাতত ললা লৈ ধুনীয়াকে তাৱাখনত এনেকে দি দিলা যেতিয়া দেখিবা দুইটা চাইড অকণমান এনেকৈ ওপৰলৈ আহিলে তাৰপৰা নাৰিকল নতুবা গুড় তোমাৰ যিয়েই চা তিল গুড় আৰু নাৰিকল চেনি যি দি তুমি পকাই দিয়া এনে কৰিবলৈ কিন্তু ইমান টান নাই কিন্তু খুন্দাটোৰ ওপৰতে কথা আৰু সেই খুন্দাটো ভাল হ'ব লাগে জানা বতাহটো পালে হেনো পিঠাটো নুঠে এতিয়া নিবেদিতাই কি ভাবিছে কৰিবা নকৰো ইয়াতো বহি পেলাই ব্যৱসায়ৰ কথাই চিন্তা কৰি আছে নহয় জানো কিন্তু ব্যৱসায়ৰ লগতে মিচিং গাভৰু এগৰাকী তেওঁ নিবেদিতা আৰু মিচিংসকলেও খুব সুন্দৰভাৱে বিহু বিহুৰ তেওঁলোকৰ ট্ৰেডিশ্যন এটা আছে তেওঁলোকেও খুব সুন্দৰকৈ পিঠা পনা কৰে আৰু তাৰ লগতে আৰু কি কি ধৰণৰ বিশেষ বিহুৰ ভোগালী বিহু লৈ পেলাই কি বিশেষ কৰা হয় আমাৰতো এনেই ধৰক পিঠা চিঠাটো পোৱা যায়েই কিন্তু আমাৰ এতিয়াৰ পৰা তাৰমানে গাঁৱত মানে যিটো পৰ আপং বুলি কয় পৰ আপং আৰু নগীন আপং সেইটোৰ ব্যৱস্থা কৰা যায় আৰু যেতিয়া এনেকুৱা সময়ত গাঁৱলৈ যেতিয়া যোৱা যায় মানে যিকোনো আলহী অতিথি আমাৰ চাহটো দিয়া মানে অকণমান কম হয় কিন্তু সেই পৰ আপং যিটো আচলতে অসমীয়াত ছাই মদ বুলি কোৱা যায় সেইটো পৰিৱেশন কৰে তাৰ লগতে আপুনি ভাজি ধৰক মাংসৰ লগত ভাজি আমাৰ সেইটো দিয়া যায় বিহুৰ সময়ত আৰু ৰাতিপুৱা ধৰক শুই উঠা মানে শুই উঠিবলৈ আমিও গোটেই ডেকা গাভৰু গোটেই বয়সীয়া চব মানুহ আমি গোটেই এখন ফিল্ডত জমা হৈ পেলাই আমি মেজি উপভোগ কৰোঁ তাৰপিছত সেৱা সৎকাৰ কৰোঁ তাৰপিছতে সেই ষ্টাৰ্টিং আমাৰ সেই আপঙৰ জৰিয়তে মানে আৰম্ভণি হয় তাৰমানে গতিকে খুব সুন্দৰ এক ট্ৰেডিশ্যন নহয় জানো সেইদৰে চলি আহিছে আৰু নিশ্চয় চলি থাকিব আমি জ্যোতিৰ কাষলৈ আহিছোঁ আমাৰ হাতত সময় বেছি নাই জ্যোতি 2017 বৰ্ষ এতিয়া আৰম্ভ হৈছে ভোগালী বিহু আৰম্ভ হ'ল আৰু এতিয়া আজিৰ পৰা আৰু 2017 বৰ্ষক লৈ পেলাই কি কি প্লেন কৰা হৈছে 2017ত বহুত আগুৱাই যাবলৈ মন আৰু এষাৰ কথা আছে আশা চুবলৈ মন সকলোৰে থাকে সেই তেনেকুৱা এটা কিবা এটা ভাল এচিভমেণ্ট এটা কৰিব মন আছে চাওঁ কিমানখিনিলৈ আগবাঢ়োঁ সকলোৰে আশীৰ্বাদ লাগিব মোৰতো মানে 2017 চনত মানে বহুতখিনি মই ভাবি আছোঁ বহুতখিনি পৰিকল্পনা কৰি আছোঁ মই আৰু এখন ৰেষ্টুৰেণ্ট কথা ভাবি আছোঁ চাওঁ কি হয় কিমান দূৰ আগবাঢ়োঁ সেইটো কাৰণে মই এতিয়াৰ পৰা অকণমান ছাৰ্ভে কৰি আছোঁ গোটেই জেগাবিলাকত হেৰি কৰি আছোঁ তাৰপিছতে আৰু মানে মোৰতো বিজনেচতে বেছি এতিয়া গুৰু মানে মন দি আছে আৰু মোৰ চিনেমাখন যিহেতু মানে এইটো বছৰ মানে 2017 চনতে মই ৰিলিজ দিম বুলি চিন্তা কৰিছোঁ আৰু মই আশা কৰোঁ মানে সকলো দৰ্শকে যাতে মোৰ চিনেমাখন আঁকোৱালি লয় আমি আগ্ৰহেৰে বাট চাই ৰৈ আছোঁ নহয় জানো নিবেদিতাই অভিনেত্ৰী হিচাপেও প্ৰতিষ্ঠা লাভ কৰক ব্যৱসায়ী হিচাপে ইতিমধ্যে লাভ কৰিছে আৰু তেওঁৰ ব্যৱসায়িক যি গুণ আছে সেয়া আমি ইতিমধ্যে গম পাইছোঁ নহয় জানো আৰু বাইদেউ কি ভাবিছে
বিহুৰ দিনটোক লৈ পেলাই কি ভাবিছে আপুনি আৰু কিবা প্ৰতিযোগিতাৰ কথা কিবা ভাবিছে প্ৰতিযোগিতা মানে কি জানা এই কোনোবাই যদি কিবা এটা কৰিবলৈ মাতে এই আপুনি আহক এইটোকে কিবা এটা আমাক দেখুৱাই দিয়ক তেনেকে বুলি মই যাবলৈ সাজু আছো আৰু বেলেগ যাওঁ নাযাওঁ আমি কিন্তু পিঠা পনা শিকিবলৈ ইচ্ছা আমিও তিনিগৰাকী যামেই নহয় জানো আৰু বাইদেউ হাতত সময় নাই তিনিগৰাকী আহিলে আমাৰ অনুষ্ঠানটিত আৰু ভোগালীৰ ভোগৰ আজি আয়োজন কৰিলে খুব সুন্দৰকৈ সময় দিলে আমাক তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু ভোগালী বিহুৰ বহুতো শুভেচ্ছা আপোনালোকলৈ থাকিলে তোমালৈও আমাৰ ধন্যবাদ থাকিল হয় নমস্কাৰ আজিলৈ এইখিনি আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তিনিওগৰাকীৰে নিশ্চয় তিনিওগৰাকীয়ে বহুতো কথা কৈ বা বিহুৰ বহুতো অভিজ্ঞতা তেওঁলোকৰ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলে আৰু আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ অনুষ্ঠানটি চাই পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল ভোগালী বিহুৰ বহুতো শুভকামনা জনাইছোঁ আৰু আজিলৈ মই ৰেখাই অনুষ্ঠানটি এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগো ফ্লৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি